নমস্কাৰ বন্ধুসকল, ফেব্ৰুৱাৰী মাহত ভালেকেইটা পদ আহিছে। ইয়াত পদকেইটা মই জনাই দিছোঁ, কিমান হাজাৰ পদ আহিছে আপোনালোকে নিশ্চয় থাম্বনেইল চাই গম পালে। সকলোৱে এপ্লাই কৰিব বুলি আশা কৰিছোঁ। ইয়াত আছে বেংক অৱ ইণ্ডিয়াত আছে 500টা ভেকেঞ্চি আছে। ইয়াত লাষ্ট ডেট হৈছে, অনলাইন এপ্লাই চলি আছে, লাষ্ট ডেট হৈছে 25/2/2023 আছে। ইয়াৰ কাৰণে এডুকেশ্যন লাগিব, 8 পাছৰ পৰা হায়াৰ ছেকেণ্ডেৰী পাছলৈ পাৰিব। আৰু DME আসাম ৰিক্ৰুইটমেণ্ট 2023, ইয়াত 2008টা পদ আছে। ইয়াত গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ ভেকেঞ্চি আছে, ইয়াত আপোনালোকে চাব পাৰিব। ইয়াত 22 তাৰিখে আছে লাষ্ট ডেট, অহা 22 তাৰিখে মানে ফেব্ৰুৱাৰী মাহৰ 22 তাৰিখে আছে লাষ্ট ডেট। আপোনালোকে সোনকালে অনলাইনটো কৰি লওক। ইয়াৰ কাৰণে 8 পাছৰ পৰা লাগিব, হায়াৰ ছেকেণ্ডেৰী পাছ মানে গ্ৰেজুৱেশ্যনলৈকে পাৰিব। তাৰপিছত ইয়াত ইণ্ডিয়া পোষ্ট ৰিক্ৰুইটমেণ্ট 2023, ইয়াত 40,899টা ভেকেঞ্চি আছে। BPM আৰু ABPM বৰ্তমান অনলাইন এপ্লাই চলি আছে, 16/2/2023 আছে লাষ্ট ডেট। সোনকালে আপোনালোকে এপ্লাইটো কৰি লওক। ইয়াৰ কাৰণে এডুকেশ্যন লাগিব, 8 পাছৰ পৰা হায়াৰ ছেকেণ্ডেৰী পাছলৈকে পাৰিব। ইয়াৰ কাৰণে বয়সটো আছে 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত। তাৰপিছত SSC MTS ৰিক্ৰুইটমেণ্ট 2023, ইয়াত অকল মেট্ৰিক পাছে পাৰিব। ইয়াৰ কাৰণে এডুকেশ্যনটো লাগিব, মেট্ৰিক পাছ। তাৰপিছত ইয়াত 11,409টা MTS হাবিলদাৰ ভেকেঞ্চি আছে, অনলাইন এপ্লাই বৰ্তমান চলি আছে। 17/2/2023 আছে লাষ্ট ডেট, মানে 17 ফেব্ৰুৱাৰীত আছে লাষ্ট ডেট। তাৰপিছত DEE LP UP টিচাৰ ৰিক্ৰুইটমেণ্ট 2023, ইয়াত অনলাইন এপ্লাই বৰ্তমান চলা নাই, চলিব। মই আৰু এটা ভিডিঅ' আগবঢ়াম, তাৰপৰা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ইয়াত 5,320টা পদ আছে। তাৰপিছত আসাম ষ্টেট ইলেকশ্যন কমিশ্যন ৰিক্ৰুইটমেণ্ট 2023, ইয়াত 2টা ভেকেঞ্চি আছে। ইয়াৰ কাৰণে আছে 20 তাৰিখে আছে লাষ্ট ডেট, মানে অহা মাহৰ 20 তাৰিখ, অহা মাহৰ নহয়, ফেব্ৰুৱাৰী ইম্পৰ্টেণ্ট, বৰ্তমান চলি থকা মাহটোৰ 20 তাৰিখে আছে লাষ্ট ডেট। তাৰপিছত অইল ইণ্ডিয়া লিমিটেড ৰিক্ৰুইটমেণ্ট 2023, ইয়াত ফাৰ্মাচিষ্ট আৰু টেকনিচিয়ান ভেকেঞ্চি আছে 10টা। ইয়াৰ কাৰণে এডুকেশ্যন লাগিব, টেকনিচিয়ান কৰ্চত পঢ়াব লাগিব, যদি ফাৰ্মাচিষ্টত পঢ়া আছে কৰিব পাৰিব। আৰু ইয়াত লাষ্ট ডেট হৈছে 17/2/2023, মানে ফেব্ৰুৱাৰী 17 তাৰিখে আছে লাষ্ট ডেট। আৰু ইয়াত ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ বৰ্তমান ইণ্টাৰভিউ চলি আছে, এডমিট কাৰ্ড দি আছে 25,807 পদৰ। আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰি এক্সামটো ভালকৈ দিব, আৰু এক্সাম যিসকলে দিব তাৰ বাবে, সেইসকলৰ বাবে মোৰ বেষ্ট অফ লাক। তাৰপিছত শুভকামনা থাকিল। ইয়াত ফৰেষ্ট ডিপাৰ্টমেণ্ট এডমিট কাৰ্ড, ইয়াত 2741টা ভেকেঞ্চি আছে। ইয়াত এডমিট কাৰ্ড ডাউনলোড হৈ আছে, আপোনালোকে সোনকালে এডমিট কাৰ্ডখন ডাউনলোড কৰি লওক। তাৰপিছত গুৱাহাটী হাইকোৰ্ট ৰিক্ৰুইটমেণ্ট 2023, ইয়াত 33টা। আসাম জুডিচিয়েল ছাৰ্ভিচ গ্ৰেড 3 ভেকেঞ্চি আছে, ইয়াৰ কাৰণে লাষ্ট ডেট আছে 24/2/2023 আছে। ইয়াত এডুকেশ্যন লাগিব, হায়াৰ ছেকেণ্ডেৰী পাছ। তাৰপিছত ইয়াত মেট্ৰিক পাছে পাৰিব। এইটো অসম পুলিচ ৰিক্ৰুইটমেণ্ট 2023, ইয়াত 594টা ভেকেঞ্চি আছে, অনলাইন এপ্লাই বৰ্তমান চলি আছে, 22/2/2023 আছে লাষ্ট ডেট। সোনকালে অনলাইনটো কৰি লওক আপোনালোকে। তাৰপিছত আসাম পুলিচ কনষ্টেবল ৰিক্ৰুইটমেণ্ট 2023, ইয়াত 333টা ভেকেঞ্চি আছে, বৰ্তমান অনলাইন এপ্লাই চলি আছে, ইয়াৰ কাৰণে অকল মেট্ৰিক পাছে পাৰিব। তাৰপিছত APRO আছে ইয়াত ভেকেঞ্চি। তাৰপিছত ইয়াত লাষ্ট ডেটটো হৈছে 22/2/2023 আছে লাষ্ট ডেট। আৰু আপোনালোকে সোনকালে অনলাইন এপ্লাইটো কৰি লওক, দেৰি নকৰিব লাষ্ট ডেট যোৱাৰ পাছত। আৰু আপোনালোকে লাষ্ট ডেটৰ সময়লৈকে নাথাকিব, তেতিয়া নেটটো শ্ল' মাৰে, মানে ছাৰ্ভাৰটো অলপ প্ৰব্লেম দিয়ে, সেইটো কাৰণে সোনকালে অনলাইনটো কৰি লওক। আৰু ভিডিঅ'টো প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংকছ ফৰ ৱাটছিং, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আপোনালোকৰ কিবা এটা ভাল হ'ব।